তোমাৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে চবেই ভালে আছো। তো আজিৰ যিটো কুৱেশ্যনছ প্ৰশ্ন আমি আলোচনা কৰিম, এটা টপিক আলোচনা কৰিম, সেই টপিকটো হৈছে এইবাৰ গণিতত কোনে নবেল পুৰস্কাৰ পাইছে। এইটো 2023 বৰ্ষত গণিতত কোনে নবেল পুৰস্কাৰ পাইছে, এইটো আমাৰ বিশেষকৈ কুইজত অহা কুৱেশ্যন নহয় জানো, কিন্তু ইয়াৰ এনচাৰটো এনেকুৱা হ'ব, একচুৱেলি গণিতত কোনো নবেল পুৰস্কাৰ নাই। তেনেহ'লে গণিতৰ ভিতৰত সবচে ডাঙৰ আৰু সৰ্বোচ্চ পদক যিটো হ'ব, এৱাৰ্ড যিটো হ'ব, মেডেলছ হ'ব, সেইটো কোনটো মেডেলছ, গণিতত সৰ্বোচ্চ মেডেলছ সন্মানটো কি, কোনটো মেডেলৰ দ্বাৰা জনোৱা যায়, চ' এইটো হৈছে আজি আমাৰ টপিক। আৰু সেই মেডেলটো কিমান চনৰ পৰা আৰম্ভ হৈছে, কোনে দিছে, আমি ইত্যাদি কথা সম্পৰ্কে আলোচনা কৰিম। তাৰ আগতে কথাটো হ'ল, যদি তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ তুমি গণিতৰ লগত সম্পৰ্ক, গণিত বিজ্ঞানৰ লগত সম্পৰ্ক, বিভিন্ন টপিকৰ ওপৰত জ্ঞান অৰ্জনৰ কাৰণে আমাৰ চেনেলটো তোমাৰ কাৰণে খুব লাভজনক হ'ব, এইটো আমাৰ গ্যাৰাণ্টি। তো এবাৰ প্ৰশ্ন হ'ল যে গণিতত সবচে ডাঙৰ সন্মান জনোৱা পদকটো কোনটো, সেইটো হৈছে তোমাৰ ফিল্ডছ মেডেল। এই ফিল্ডছ মেডেল হৈছে গণিতৰ সৰ্বোচ্চ মেডেল, সন্মানজনক পদক, আৰু ফিল্ডছ মেডেলটো 1924 চনৰ পৰা আমাৰ আৰম্ভ হৈছে। আৰু এই মেডেলটোৰ সম্পূৰ্ণ নাম হৈছে ইণ্টাৰনেশ্যনেল মেডেলছ ফৰ আউটষ্টেণ্ডিং ডিস্কভাৰিজ মেথমেটিক্স ইন মেথমেটিক্স, এইটো হৈছে এই মেডেলছটোৰ সম্পূৰ্ণ নাম। আৰু টৰণ্টত চহৰত হোৱা গণিতৰ সন্মিলন সভা প্ৰথম 1924ত জন চাৰ্লছ ফিল্ডে এই মেডেলৰ যিটো ধন, এই ধনটো এখেতেই ইনভেষ্ট কৰিছিল। আৰু এই মেডেলটোৰ এটা ধৰ্ম আছে, এই মেডেলটো একজন গণিতজ্ঞক কেতিয়া দিয়া হ'ব, যেতিয়া সেই গণিতজ্ঞজন ইয়াৰ বয়স 40 বছৰ হোৱাৰ আগত কোনো এটা মেথমেটিক্স ডিস্কভাৰ কৰিব ইণ্টাৰনেশ্যনেল লেভেলত, কোনো এটা গণিত উলিয়াব, তেতিয়াহ'লে সেইজন ব্যক্তিক এই মেডেলছটো দিয়া হ'ব। আদাৰৱাইজ যদি কোনো এজন চাইণ্টিষ্টে 60 বছৰ হোৱাৰ পিছত কিবা এটা গণিত ডিস্কভাৰ কৰিছে, তেনেহ'লে কিন্তু তাক এইখন মেডেল দিয়া নাযায়। তাৰ প্ৰুফ আছে, মই আজি আন এজন গণিতজ্ঞৰ কথা তোমাক ক'ম, যিজন গণিতজ্ঞই নেকি কি কৰিছিল, ফৰ্মেট লাষ্ট থিয়ৰাম প্ৰুভ কৰিছিল 1993ত, 350 বছৰ পুৰণা থিয়ৰাম এটা তেওঁ গাণিতিক প্ৰমাণ দিছিল এনৰ ৱেলছে। কিন্তু এনৰ ৱেলছক এই ফিল্ডছ মেডেলটো দিয়া হোৱা নাছিল, তাৰ ৰিজনটো আছিল এনৰ ৱেলছৰ 40 ইয়াৰ্ছৰ এবভ হৈ গৈছিল, তাৰ কাৰণে সেই গণিতজ্ঞজনক মেডেল দিয়া কিন্তু হোৱা নাছিল। এইবাৰ আমি আলোচনা কৰিম মেডেল সম্পৰ্কে, এই মেডেলটো কেনেকুৱা ধৰণৰ, মেডেলত কি লিখা থাকে। মেডেলৰ দুটা ছাইড থাকে, এটা ছাইডত আৰ্কিমিডিছৰ ফটো দিয়া থাকে, আৰু আৰ্কিমিডিছৰ মূৰটোৰ তলতে বা ইয়াৰ চাৰিওফালে, তলত নহয় চাৰিওফালে, এই কথাখিনি লিখা থাকে যে ট্ৰেন্সেয়াৰ চাম পেক্টাছ মেণ্ডিকুই পইটিৰি ৰেচ এবভ ওৱানছেল্ফ এণ্ড গ্ৰেপছ দ্য অৰ্ড, এই কথাখিনি তাত লিখা থাকে। আৰু আৰ্কিমিডিছৰ ফটোৰ পিছফালে অৰ্থাৎ মেডেলৰ আনটো পিঠিত লিখা থাকে কনগ্ৰেগেটি এক্স টু অৰ্বো মেথমেটিক্স অৱ স্ক্ৰিপ্টা ইনচিগনিয়া ট্ৰিভু দ্য মেথমেটিচিয়ানস এসেম্বল্ড হার্ভ ফ্রম অল ওভার দ্য ওল্ড পে ট্রিবিউট ফর আউটস্ট্যান্ডিং ওর্ক। তো ছাত্রছাত্রী অকল, আজি আছিল আমার এইখিনিয়ে ফিল্ডস মেডেল সম্পর্কে আমি আলোচনা করেছো, নেক্সট আমি আরো বিভিন্ন টপিকর উপর কথা পাতি থাকি, তেতিয়ালৈকে ধন্যবাদ, আমার চ্যানেলটো সাবস্ক্রাইব করে আমার সহারি জানাবো। থ্যাংক ইউ সো মাচ।